দৰং জিলাৰ বান পৰিস্থিতি কিছু পৰিমাণে কমিছে যদিও ৰাইজৰ দুৰ্দশা কিন্তু এতিয়াও অন্ত পৰা নাই। আৰু দৰং জিলাৰ পাঁচটাকৈ ৰাজহ চক্ৰৰ প্ৰায় ডেৰ শতাধিক গাঁও বানে প্লাৱিত কৰিছিল। ইয়াৰ ভিতৰত মঙলৈ ৰাজহ চক্ৰৰ মৰামৰি গাঁও পঞ্চায়তৰ গিৰিমাৰী বৃহত্তৰ অঞ্চল বানে প্লাৱিত কৰাৰ পিছত মঙলৈ মহৰ্ষি বিদ্যা মন্দিৰত আশ্ৰয় লৈ আছে প্ৰায় 120টাকৈ পৰিয়ালে। আৰু এই পৰিয়ালসকলে কি ধৰণে আছে বা তেওঁলোকে সঠিক খোৱা বস্তু পাইছেনে নাই, ঠিকে পাইছেনে নাই, সেই বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম। প্ৰথমে দেখুৱাইছোঁ এয়া মঙলৈ গিৰিমাৰীৰ বানাক্ৰান্ত পৰিয়াল আৰু তেওঁলোকে এই আশ্ৰয় হিচাপে তেওঁলোকে আশ্ৰয় লৈ আছে। বাইদেউ কেতিয়াৰ পৰা আছে? তেওঁলোকে এই শিশু আছে, শিশু খাদ্য পাইছে নাই পোৱা? দালি, চাউল, তেল, নিমখ, চিৰা। শিশু খাদ্য নাই পোৱা? কৈছিলে নাই আছে? কৈছোঁ, নাই দিয়া। এইসকল পৰিয়ালে কিন্তু আচলতে শিশুৰ যিধৰণৰ খাদ্য তেওঁলোকক যোগান ধৰিব লাগে, এই খাদ্যখিনি তেওঁলোকক যোগান ধৰা নাই। ভিতৰত দৃশ্য দেখুৱাম, আচলতে এই শিবিৰটোত প্ৰায় 120-125টাকৈ পৰিয়াল আচলতে ইয়াতে আছে আৰু এই পৰিয়ালসকলে এই শিবিৰতে আশ্ৰয় লৈ আছে। বাইদেউ কেতিয়াৰ পৰা আছে? আমি আজি তিনিদিন হ'ল। হয়, খোৱা ঠিকে পাইছে? খোৱা ঠিকে পোৱা নাই, দুদিন মাত্ৰ চাউল পাইছোঁ। হয়, পৰিয়ালে আশ্ৰয় লৈ আছে। আৰু কৈছোঁ যিটো মঙলদৈ মহৰ্ষি বিদ্যা মন্দিৰৰ যি আশ্ৰয় শিবিৰ স্থাপন কৰে চৰকাৰী হিচাপে, আৰু এই আশ্ৰয় শিবিৰত এইসকল পৰিয়ালে আশ্ৰয় লৈ আছে। আমি আৰু কথা আছে, আমি দেখুৱাবলৈ চেষ্টা কৰিম আৰু লগতে কথা পাতিবলৈ চেষ্টা কৰিম। এইসকল পৰিয়াল আচলতে এই শিবিৰত তেওঁলোকে আশ্ৰয় লৈ আছে যিহেতু মহামাৰীৰ বৃহত্তৰ অঞ্চল বানে প্লাৱিত কৰিছিল আৰু প্লাৱিত কৰাৰ পিছত এইসকল লোক ইয়াতে আশ্ৰয় লৈ আছে। বাইদেউ কোন গাঁৱৰ? মই প্ৰফুল্ল নগৰ গিৰিমাৰী। আপোনালোকৰ গোটেই পানী? আমাৰ তাতে পানী নাই, আমি চাব আহিছোঁ, খবৰ ল'ব আহিছোঁ, খবৰ ল'ব আহিছোঁ। ঘৰত পানী? পানী ঘৰত, পানী চোতালত, পানী আৰু এই ঘৰটো হালি পৰিছে। ইয়াতে ঠিকে খোৱা লোৱা পাইছে? পাইছোঁ। কালি আহিছোঁ। খোৱা লোৱা ঠিকে আছে? পাইছোঁ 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 পাইছোঁ। আৰু এইসকল আচলতে কৈছোঁ যে এইসকল বানাক্ৰান্ত পৰিয়াল কিছু খাদ্য সামগ্ৰী তেওঁলোকক যোগান ধৰা হৈছে কিন্তু শিশু খাদ্য, শিশু খাদ্য কিন্তু বহু পৰিয়ালক যোগান ধৰা হোৱা নাই। দেখিছোঁ কিমান পৰিয়াল ইয়াতে আছে? ইয়াতে আমাৰ মোটামুটি 190 ঘৰ হ'ল। 190 ঘৰ মানে মোটামুটি 799 আছিলে, মানে 800 তাক বোধে 800 পৰিয়ালক বাদেও আকৌ মানুহ কি হৈছে আপোনালোকে জানে, বানপানী উঠা মানুহখিনিতো ইয়াতে আছে। তাৰ ওচৰ চুবুৰীয়া যিখিনি বানপানী উঠা মানুহ, মানে গৰু ছাগলী ঘৰত আছে, হাঁহ কুকুৰা মুৰ্গীবিলাক আছে, তেওঁলোক তাৰমানে ঘৰ এৰি আহিব পৰা নাই। গতিকে আমি তেওঁলোককো আমাৰ ৰিলিফৰ যিখিনি ব্যৱস্থা কৰিছিলে চৰকাৰে, আমি সেইখিনি আকৌ এই শিবিৰত থকা সেই আপোনালোকৰ ৰিলিফৰ বস্তুখিনি যোগান ধৰি আছে? হয় হয়, আমাৰ এই আমাৰ যুৱবন্ধুসকল আছে, দাদাসকল আছে, আমাৰ আগৰ সভানেত্ৰীৰ গিৰিয়েক আছে, আমি সেই গোটেইখিনি যুৱবন্ধুসকলে লগ লাগি আমাক যিহেতু অসম চৰকাৰৰ ওপৰৰ পৰা নিৰ্দেশ দিছে যে তোমালোকে এইখিনি কাম কৰি দিবা, আমি সেই হিচাপে আমি এওঁলোকক কিন্তু এইসকল পৰিয়ালে আমি খবৰ লৈছোঁ যে তেওঁলোকে যদি শিশুৰ যি খাদ্য বা শিশুৰ যিখিনি খাদ্য পাব লাগে সেইখিনি খাদ্য কিন্তু তেওঁলোকে পোৱা নাই। হয় হয়, এইটো কথাটো আমি দুখিত জনাইছোঁ যে শিশুৰ খাদ্য কিন্তু এতিয়ালৈকে আমাক যোগান ধৰা নাই। আমি কিন্তু কথাখিনি কালি আমাৰ সন্মানীয় মিন্যৰ অধ্যক্ষ ডাঙৰীয়া আহিছিলে, আমাৰ বিধায়ক মহোদয় আহিছিলে, তেওঁলোকক অৱগত কৰিছোঁ আৰু তেওঁলোকক দিছোঁ পিছত দ্বাৰা তেওঁলোকে কিন্তু অৱগত কৰিছে কিন্তু দিব বুলি কৈছিল কিন্তু শিশুৰ খাদ্য এতিয়ালৈকে দিয়া নাই। আৰু আমাৰ কিমান শিশু আছে আপোনালোকৰ ইয়াতে? আমাৰ মোটামুটি শিশু প্ৰায় 150-200 শিশু হ'ব। কিন্তু আমি তেওঁলোকৰ ৰাতিপুৱা ভাগত কিন্তু আমি হেৰি কৰিছোঁ, আমাৰ বুথ পেচেণ্টবিলাকে লগ লাগি তেওঁলোকক কিন্তু অকণমান ল'ৰাখিনি ছোৱালীখিনি আমি বিস্কুট চিস্কুট কিবা কিবি আমি নিজৰ সৰকাৰীভাৱে নিশ্চয়কৈ ব্যক্তিগতভাৱে তেওঁলোকে সহায় কৰিছে, শিশুসকলৰ কিছু বিস্কুট আনি তেওঁলোকে যোগান ধৰিছে কিন্তু যি চৰকাৰীভাৱে তেওঁলোকক যিধৰণৰ খাদ্য তেওঁলোকক দিব লাগে শিশু খাদ্য, এই শিশু খাদ্য কিন্তু তেওঁলোকক যোগান ধৰা হোৱা নাই। প্ৰথমতে দেখুৱাইছোঁ এয়া মঙলদৈ মোৱামাৰী গাঁৱৰ দৃশ্য আৰু মঙলদৈ মোৱামাৰী গাঁৱৰ
যে মহর্ষি বিদ্যা মন্দিরের বিদ্যালয় আসলে আশ্রয় থাকা সকল পরিয়াল বাইদেউ এই কেতিয়ার পৰা আছে আপনার? আমি যাওয়া কালির পৰা আছো। হয়, ঘর সোমাব পৰা হৈছে নে? এতিয়া ঘরের পৰা অল্প পানি খিনি শুকাইছে। হয়, এটা খোৱা লোৱা ঠিকা পাই আছো? শিশু খাদ্যটো পোৱা নাই? শিশু খাদ্যটো পোৱা নাই। আর কইসই যেহেতু বন্যাত্রর হাহাকার বর্তমান অব্যাহত আছে, রাজ্যত যেহেতু পানি যধরনের পরিবেশ সেই পরিবেশ কিছু খাম কাটিছে। দরং জেলাতেও কইসই যে পাঁচটাক রাজহ চক্র প্রতিখন গাঁও প্রায় 150 গাঁও বানে প্লাবিত করেছিল, কিন্তু পানি কিছু পরিমাণে কইছে কমিছে যদিও কিন্তু রাইজর দুর্দশা এটিও অন্ত পড়া নাই।